Good morning, dear students. I mean dimensional analysis or proyu hiki asilo. First tote ami hikilo to check the correctness of an equation. How can we check the correctness of an equation? Ami previous lecture bilakot chalo. Today we are going to start deriving relationship between physical quantities with the help of dimensional analysis. Okay? Physical quantity bilakar majo jero relation ami keneke uliaw paro. Etu ami aji pohibole goi asu. Deriving relationship between physical quantities. আমি সৰু এক্সাম্পল এটা লৈছো ধৰা হল আমি লাষ্ট ক্লাছত আমি মই কৈছিলো যে আমি যদি এটা সিম্পল পেন্ডুলাম এটা যদি লওঁ ৰছিডাল লগাই মই কিবা এটা বান্ধি দিছো ইয়াতে হেতুক আমি বব বুলি কম সিম্পল পেন্ডুলামৰ ইয়াৰ মাসটো যদি ধৰি m এটো ইয়াৰ লেংথটো যদি l হয় তেতিয়া মই যদি কয় ফাইন্ড দা টাইম পিৰিয়ড ফৰ দিস অসিলেটিং বব টাইম পিৰিয়ড মানে টাইম টেকেন বাই দিস বব ফৰ ওয়ান কমপ্লিট অসিলেশন মই ইয়াক যদি অলপ টানি আনি যদি এৰি দিও দেন ইট ইজ গোইং টু অসিলেট about its equilibrium position, right? That T2 মানে ফর্মটো কেনেকুৱা হ'ব বা ইয়াৰ ফ্ৰিকুৱেন্সি ফৰ্মুলাটো উলিয়াব দিছে বলে ফ্ৰিকুৱেন্সি আমি নিউ বা আমি কিছুমান বুকত f লিখা থাকে গতিকে মোক এনেকৈ আমি ফৰ্মুলাবিলাক ডিডিউস কৰিব পাৰিম বা মোক কৈছে যে পাৰ্টিকুলাৰ এটাৰ ওপৰত যেটো এক্টিং ফোৰ্স হয় ঠিক আছে সেই ফোৰ্সটো বলে এই পাৰ্টিকুলটোৰ ওপৰত যেটো পাৰ্টিকুলটোৰ যেটো m আছে মাস আছে ঠিক আছে তাৰ পিছত বলে যেটো যত আমি যেটো মিডিয়ামত ৰাখিছো পাৰ্টিকলটো হে মিডিয়ামটোৰ বলে ভিস্কোসিটিৰ ওপৰত ডিপেন্ড কৰে কথাটো কৈছো মই জাস্ট তোমালকে যিকোনো ভেৰিয়াছ ফেক্টৰ কথা লব পৰা এই মিডিয়ামটো যেটো মিডিয়ামত ৰাখিছো তাৰ ডেনসিটিৰ ওপৰত ডিপেন্ড কৰে rho গতিকে দেন উই বলে মোক কৈছে ফাইন্ড দা এক্সপ্ৰেছন ফৰ f তেতিয়া মই কি কৰো জানানে আমি এবিলাক প্ৰবলেমত আমি কি কৰিম আমাক ইয়াত কোৱেশ্চনটো দিয়া আছে যে আমি উই নিড টু ফাইন্ড দা এক্সপ্ৰেছন ফৰ t আমাক দিয়া আছে যে টি কিহৰ ওপৰত ডিপেন্ড কৰে এটা হৈছে l ৰ ওপৰত ডিপেন্ড কৰে এটা হৈছে মাছৰ ওপৰত ডিপেন্ড কৰে আৰু বলে বেলেগ বেলেগ কোয়ান্টিটি দিয়া আছে পৰীক্ষাত যেটো দিয়া থাকে বলে আৰু কৈছে যে এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি 0 ওপৰত ডিপেন্ড কৰে তেতিয়া টি ফৰ্মটো কেনেকুৱা হ'ব মোক লেবেল দিছে ইয়াতে মোক কি লেবেল দিছে যে ফোৰ্সটো মোক কৈছে যে চাৰিটা বেলেগ বেলেগ ফেক্টৰৰ ওপৰত ডিপেন্ড কৰে মাছৰ ওপৰত ডিপেন্ড কৰিছে যেটো মিডিয়ামত ৰাখিছো তাৰ এটো ভিস্কোসিটি কোএফিসিয়েন্ট অফ ভিস্কোসিটিৰ ওপৰত ডিপেন্ড কৰে তোমালোকে পাবাগে কোএফিসিয়েন্ট অফ ভিস্কোসিটি কি হয় ভিস্কোসিটি ইজ লাইক ফ্লুইড ফ্ৰিকশন গতিকে হেতু আমি পিছত পাম তোমালোকে rho মানে ডেনসিটিৰ ওপৰত ডিপেন্ড কৰে বুলি কৈছে মাস পাৰ ইউনিট ভলিউম আৰু বেলেগ বেলেগ ফেক্টৰ আছে তেতিয়া মই f ৰ ফৰ্মটো কেনেকুৱা হ'ব মানে I have to write f in terms of this 4 or 3 I need to write t in terms of this ঠিক আছে ইভেন তোমালোকে এতিয়া কেনেকুৱা এটা আমি যিবিলাক ফৰ্মুলা পাইছো লাইক f = ma আমি এই ফৰ্মুলাটো ডিডিউস কৰিব পাৰো উইথ দা হেল্প অফ ডাইমেনশনাল এনালাইসিস ঠিক আছে এতিয়া আমি ইয়াৰ কাৰণে পামগে t আসলে কি হয় টুৱাইস পাই √l/g টাইম পিৰিয়ড ফৰ এ অসিলেটিং পেন্ডুলাম আমি এটো ডিডিউস কৰিব পাৰো ঠিক আছে গতিকে তেনেকুৱা ধৰণৰ কিছুমান ফৰ্মুলা আমি তোমালোকে আৰু যি ফৰ্মুলা পাই আহিছা ক্লাস 10 লৈকে তোমালোকে তাৰে কিছুমান ফৰ্মুলা ডিৰাইভ কৰিব পাৰা কিন্তু সকলো ফৰ্মুলা ডিৰাইভ কৰিব নোৱাৰা তাৰ কিছুমান লিমিটেশনস আছে আৰু লিমিটেশনস বিলাক আমি চাম তাৰ আগতে আমি এটা কোৱেশ্চনস কৰি চাম এনেকে ঠিক আছে গতিকে প্ৰথম তোমালোকে কোৱেশ্চনটো লিখা আমাৰ টপিকটো লিখা এপ্লিকেশন অফ ডাইমেনশনাল এনালাইসিস আৰু হেৰিটো দিয়া সাবহেডিংটো দিয়া ডিৰাইভিং ৰিলেশনশিপ বিটুইন ফিজিক্যাল কনস্ট্যান্টস তোমালোকে কোৱেশ্চনটো এনেকে কোৱেশ্চনটো লিখি লোৱা পৰীক্ষাত কোৱেশ্চনটো কেনেকে দিব যে derive an expression for time period derive an expression for time period capital T derive an expression for time capital T of a simple pendulum এটো কথাই কৈছো আমি if it depends on কি ওপৰত ডিপেন্ড কৰে আমাক দিয়া থাকিব পৰীক্ষাত নাম্বাৰ 1 mass of the bob small m দিয়া আছে next length of the thread 0 দ্বাৰা আমি বান্ধি ৰাখিছো length l 3 দিয়া আছে acceleration due to gravity g acceleration due to gravity g আমাক কৈছে যে ইয়াৰ টাইম পিৰিয়ডটো 18 টা ফিজিক্যাল কোয়ান্টিটিৰ ওপৰত ডিপেন্ড কৰে এতিয়া উই নিড টু ফাইন্ড দা ৰিলেশন বিটুইন অল দিস 3 টাইম পিৰিয়ড m l and g ঠিক আছে হেকাৰণে আমি কি বুলি কৈছো ডিৰাইভিং ৰিলেশনশিপ বিটুইন ফিজিক্যাল কোয়ান্টিটিজ এটো মানে সলিউশনটো স্টাৰ্ট কৰা
সলিউশনটো ক'ৰ পৰা আৰম্ভ কৰিবা লেট আমি সদায় আমাক কি দিয়া আছে যে টাইম পিৰিয়ড ইজ প্ৰপোৰ্শনেল টু মানে ডিপেন্ড কৰে মানে নুক আমি ডিপেন্ড কৰে মানে কি মাছৰ ওপৰত ডিপেন্ড কৰে বুলি কৈছে গতিকে আমি লিখিব পাৰো m টু দি পাৱাৰ a তাৰ মানে কি মাছৰ ওপৰত কেনেকৈ ডিপেন্ড কৰে নাজানো আমি হয়তো t ইজ প্ৰপোৰ্শনেল টু m টু দি পাৱাৰ 1 হ'ব পাৰে 2 হ'ব পাৰে 3 হ'ব পাৰে বা প্ৰপোৰ্শনেল টু 1/m হ'ব পাৰে 1/m স্কয়াৰ হ'ব পাৰে বা t ইজ প্ৰপোৰ্শনেল টু √m হ'ব পাৰে আলটিমেটলি কি হৈ আছে এই পাৱাৰটো চেঞ্জ হ'ব পাৰে মানে এৰ ভ্যালুটো m ৰ ওপৰত ডিপেন্ড কৰে মানে কি আলটিমেটলি এৰ ভ্যালুটো 1/3 হ'ব পাৰে 1/4 হ'ব পাৰে হয় নাই স্কয়াৰ ৰুট হ'ব পাৰে নেগেটিভ হ'ব পাৰে 0 হ'ব পাৰে ইভেন 0 হ'ব পাৰে 0 হলে কি হ'ব মানে মাছৰ ওপৰত ডিপেন্ড নকৰে হয় না সেইকাৰণে আমি লিখিছো t is proportional to m to the power a কাৰণ আমাক কৈছে যে টাইম পিৰিয়ড ডিপেন্ডস অন দা মাছ সেইকাৰণে আমি এনেকৈ ধৰি লবা তোমালোকে নেক্সট t is proportional to আকৌ আমাক কৈছে যে লেংথৰ ওপৰত ডিপেন্ড কৰে সো আমি লিখিম l to the power b and then আমাক কৈছে it also depends on acceleration due to gravity which is g to the power c সকলে বুজি পাইছা মোৰ লগতে কৰি কৰি যোৱা একেলগে গতিকে আমি এটো কেনেকৈ লিখিব পাৰো কম্বাইন কৰি t is proportional to m to the power a l to the power b g to the power c or t is equal to মই এটা proportionally constant এটা দিম k m to the power a l to the power b g to the power c এটো ইকুয়েশন নাম্বার 1 দি থৈ দিবা এনেকৈ ডিডিউস কৰিবলৈ গলে আমি সদায় এক্স্যাক্টলি এটো স্টেপে ফলো কৰিব লাগিব এইটা স্টেপে আমাক কৈছিলে যে টাইম পিৰিয়ড ডিপেন্ডস অন মাস লেংথ এন্ড জি কিন্তু কেনেকৈ ডিপেন্ড কৰে আমি নাজানো সেইকাৰণে আমি ধৰি লৈছো যে মাছৰ ওপৰত a b c তোমালোকে x y যেটো দিব পাৰা নিজৰ মতে ইয়াতে কিন্তু এটা খুব মনত ৰখাবলগীয়া ইম্পৰ্টেন্ট কথা হৈছে k লিখা এটো খুব ইম্পৰ্টেন্ট হিয়াৰ k must be an dimensionless constant ঠিক আছে আমি পাইছো যে কনস্ট্যান্ট মানে ডাইমেনশনলেস নহব পাৰে হয় নাই all the constant quantities are not dimensionless এটা তোমালোকে লিখা এটো মই এটা এবাৰ লিখি দিছো t = আমাৰ কি লিখিলো কি পালো আমি k m to the power a l to the power b g to the power c এটা লিখা here k is a dimensionless constant this is very important dimensionless constant this is very important মানে তাৰ মানে কি k টো আমাৰ ডাইমেনশনলেস হ'বই লাগিব যদি k টো ডাইমেনশনলেস নহয় তেতিয়া আমি তেনেকুৱা ধৰণৰ ফিজিক্যাল কোয়ান্টিটি ৰিলেশন উলিয়াব নোৱাৰিম ঠিক আছে গতিকে তোমালোকে এটো ৰুলত এনেকৈ তোমালোকে যিমান বিলাক ফিজিক্যাল কোয়ান্টিটি ৰিলেশনশিপ উলিয়াবা তাত যেটো প্ৰপোৰ্শনালি কনস্ট্যান্ট লিখিবা that proportionally constant must be a dimensionless constant হেতু কিহৰ কাৰণে হয় আমি লাষ্টত কে উলিয়ালে গম পাম চাইলো আমি এবাৰ এটো ইকুয়েশন নম্বৰ 1 দিলা তারপর আৰু ইজি আৰু এই কোয়েশ্চন নাম্বার 1 এটা নেক্সট লিখা taking the dimensions on both sides next লিখা taking the dimensions on both sides মানে আমি লেফট হ্যান্ড সাইড আৰু রাইট হ্যান্ড সাইড দুইটাৰে ডাইমেনশনটো লৈ লম এতিয়া লেফট হ্যান্ড সাইডৰ ডাইমেনশনটো কি হ'ব আমাৰ টাইম পিৰিয়ডৰ ডাইমেনশন যেটো টাইম পিৰিয়ড হয় গতিকে t হ'ব ৰাইট হ্যান্ড সাইডৰ ডাইমেনশনটো চোৱা here k is a dimensionless constant বুলি মই অলৰেডি কৈছো m ৰ ডাইমেনশনটো কি হ'ব m ৰ ডাইমেনশন ক্যাপিটেল m তাৰ পাৱাৰটো কি আছে a আছে l ৰ ডাইমেনশন ক্যাপিটেল l তাৰ পাৱাৰটো কি আছে b আছে g মানে acceleration due to gravity গতিকে l t - 2 তাৰ ডাইমেনশন কি আছে c আছে নোট ডাউন কৰি লোৱা বুজি পাইছা নে স্টেপ গিটা ফলো কৰা ওকে নেক্সট আমি কি কৰিম নেক্সট আমাক যেটো এফালে রাইট হ্যান্ড সাইডে m ও আছে l ও আছে t ও আছে গতিকে আমি লেফট হ্যান্ড সাইডও আমি ml লগাই দিও ml t গুটেটা লগাই দিও কিন্তু যেহেতু m ৰ পাৱাৰ 0 হ'ব l ৰ পাৱাৰ 0 হ'ব t ৰ পাৱাৰ 1 আছে হয়নে আৰু রাইট হ্যান্ড সাইডে আমি কি পাম এতিয়া m ৰ পাৱাৰ গিটা কম্বাইন কৰি দিও ইয়াতে আমাৰ আছে a আৰু এফালে a আছে নেকি নাই নেক্সট l ৰ পাৱাৰ আছে b আৰু এফালে এটো l ৰ পাৱাৰ c হ'ব না গতিকে b + c বুজি পাইছানে l to the power b into l to the power c হৈ আছে গতিকে l to the power b + c আৰু ফাইনালি t to the power -2c এটা -2 আছে গতিকে -2c
ঠিক আছে এটা নেক্সট আমি কম্পেয়াৰ কৰিম মানে নেক্সট এইখিনি নোট ডাউন কৰি লোৱা নেক্সট আমি কি কৰিম কম্পেয়াৰ কৰিম m l আৰু t ৰ পাৱাৰবিলাক এটা নেক্সট লিখা ইকুৱেটিং the powers of বা আমি লিখিব পাৰোঁ comparing the powers of m l and t ঠিক আছে গতিকে এইফালে m ৰ পাৱাৰ কি আছে এইফালে চোৱা m ৰ তললৈ দেখা পাইছেনে তোমালোকে এইফালে আমাৰ কি হ'ব এতিয়া এতে চোৱা তোমালোকে m ৰ পাৱাৰ 0 আছিলে সো 0 is equal to a হ'ব আমাৰ হয়নে মানে that means a is 0 তাৰ পৰা আকৌ এটো 0 equal to b plus c equal to so 0 is equal to b plus c তাৰ পৰা আমি কি গম পাম b is equal to minus c মানে প্ৰথমতে m ৰ পাৱাৰ কম্পেয়াৰ কৰিলো তাৰ পিছত l ৰ পাৱাৰ t পাৱাৰ minus 2c equal to 1 পাম t পাৱাৰ কম্পেয়াৰ কৰি আমি কি পাম minus 2c is equal to 1 হয়নে না 1 equal to minus 2c হৈ আছে গতিকে ইয়াৰ পৰা আমি c is equal to minus 1/2 minus half পালো হয়নে c is minus half গতিকে c is minus half হলে এটা পুট কৰিলে কি পাম b is equal to plus half so finally আমি পালো a is 0 b is plus half c is minus half তোমালোকে স্টেপ এটা ফলো কৰিব পাৰিলানে বাৰু now কি কৰি আমি putting the value of a b and c in this equation এটা তুমি পুট কৰি দিলে হ'ব in equation 1 আমি কি পামগে t is equal to k m to the power এতিয়া a value to 0 l to the power b l to the power half c to the power g to the power c g to the power minus half তাৰ মানে কি হ'বগে k m to the power 0 means 1 something to the power 0 আৰু l half g to মই তললে লৈ আইলো g minus half এটা কি থাকিলে দেখিলানে আলটিমেটলি k root over l by g ঠিক আছে গতিকে আমাক কৈছিল যে deduce a relation of time period গতিকে আমি time period ৰ ৰিলেচনটো হেটোই পালোগে t is equal to k root over l by g মানে মাছৰ ওপৰত ডিপেন্ড নকৰে মানে গম পালানে হে কাৰণে আৰু ফৰ্ম এক্সপেৰিমেন্ট আমি কি পাও এটো তোমালোকে পৰীক্ষা ইয়ালৈকে ডিডিউস কৰি আহিলে হ'ব কিন্তু ফৰ্ম এক্সপেৰিমেন্ট তোমালোকে তো নিলিখিলেও কথা নাই ফৰ্ম এক্সপেৰিমেন্ট উই গেট k equal to twice pi সেইকাৰণে আমি টাইম পিৰিয়ড ফৰ সিম্পল পেণ্ডুলাম লিখো 2 pi root over l by g বুজি পালা তোমালোকে সেইকাৰণে মানে দেখিছানে এটো যেতিয়া তোমালোকে ডাইমেনশনাল এনালাইসিসৰ এটা ড্ৰবেক হৈছে it can determine the value of the proportionality constant proportionality constant ভ্যালুটো ডিটাৰমাইন কৰিব নোৱাৰে ঠিক আছে এটো মই বাই হেন্ড পুট কৰিছো গতিকে পৰীক্ষা তোমালোকে এখিনি লিখিব দৰকাৰ নাই ইয়ানেকে ডিডিউস কৰি আহিলে হৈ যাব আই হোপ তোমালোকে বুজি পাইছা এটো স্টেপ গিটা ফলো কৰিব পাৰিছা নেক্সট বেলেগ এটা তোমালোকে এবাৰ কৰিব ট্ৰাই কৰা মোৰ লগতে নেক্সট এটা কোৱেশ্চন দা লিখা the escape velocity তোমালোকে গ্ৰেভিটেশন চেপ্টাৰটোত পাবা 9 অলপমান পঢ়ি আহিছে তোমালোকে the escape velocity of a particle on earth is or এনেকে লেখা on earth depends on the following factors escape velocity কিহৰ ওপৰত ডিপেন্ড কৰে বুলি কৈছে আমাক নাম্বাৰ 1 radius of earth ৰ ওপৰত ডিপেন্ড কৰে বুলি কৈছে কোৱেশ্চনটো লিখিলো তোমালোকে radius of earth capital R number 2 acceleration due to gravity small g ঠিক আছে then deduce a relation for escape velocity v in terms of r and g এবাৰ আমাক দুটা ফিজিক্যাল কোয়ান্টিটি দিয়া আছে আমাক কৈছে escape velocity টো
r ৰ ওপৰত ডিপেন্ড কৰে আৰু g ৰ ওপৰত ডিপেন্ড কৰে r is radius g is acceleration due to gravity গতিকে find the expression for escape velocity g গতিকে আমি আকৌ আগৰ নিচিনাকে সেম প্ৰসেস তোমালোকে 3-4টা কৰিলে তোমালোকৰ স্টেপ গিটা মোৰ হৈ যাব তোমালোকে আকৌ লিখা let যেটো আমাক দিয়া থাকে আমি ধৰিলো let v is proportional to আমাক কি দিয়া আছে বা radius r দিয়া আছে আৰু v is proportional to g দিয়া আছে proportional to g আৰু radius to the power আমি a ধৰিছো g to the power b ধৰিছো তাৰপিছত নেক্সট ষ্টেপত আমি কি কৰো নেক্সট ষ্টেপত আমি কম্বাইন কৰি দিও b is equal to k r to the power a g to the power b where k is a dimensionless constant it has to be a dimensionless constant otherwise we can't use this technique okay next about কি কৰো next আমি next কৰো কি taking dimensions on both side next আমি কৰো দুইটা ফালে dimension taking dimension on both side এটা velocity dimension তো লৈ লও তোমালোকে কি হ'ব lt - 1 এটো তোমালোকে নিজে ট্রাই কৰি লোৱা এবাৰ তোমালোকে পজ কৰা ভিডিওটো আৰু নিজে এবাৰ ট্রাই কৰা ঠিক আছে k dimension নাথাকে dimensionless বুলি আমি কৈছো অলৰেডি r ৰ dimension radius length গতিকে l to the power a g acceleration due to gravity so it will be lt - 2 to the power b ঠিক আছে গতিকে এতিয়া এখিনি নিজে কৰিব পাৰিবানে তোমালোকে এতিয়া প্ৰথমতে আমি lt - 1 এটা কম্বাইন কৰি দিয়া এফালে l to the power a আৰু ইয়াৰ পৰা l to the power কি আহিব b এটা আহিব প্লাস b আৰু t to the power minus 2b আৰু এইটো very easy হৈ গল next কি কৰিব লাগে next কৰিব লাগে equating the powers of lmt ইয়াতেটো m নাই অকল l আৰু t আছে ঠিক আছে now equating the powers of lnt কৰি দিয়া তোমালোকে এটো ইজি আছিল তোমালোকে 20 খিনি তোমালোকে এখন কমপ্লিট কৰা মই বেলেগ এটা প্ৰবলেম কৰিবলৈ যাও ঠিক আছে আৰু তোমালোকে পাবাগে যে তোমালোকে জানাই এটো এক্সপ্ৰেছনটো কি পাবাগে যে v = k ইয়াত পুট কৰিবাগে আৰু √r√g হ'বগে ঠিক আছে মানে স্কয়াৰ ৰুট অফ rg পাবাগে কাৰণ a ৰ ভ্যালুটো তোমালোকে হাফ পাবাগে গতিকে এনেকৈ হ'ব এটো তোমালোকে কমপ্লিট কৰিবা সকলোৱে নিজে ওকে আমি থাৰ্ড এটা এক্সাম্পল লওঁ আমি এটা বুকখনৰ পৰা এটা আমি এক্সাম্পল লওঁ প্ৰিভিয়াস ইয়াৰত অহা এটা আমাৰ বোৰ্ডৰ এক্সামত সিবিএসই এটা অহা এটা কোৱেশ্চনস এটা লৈছো নেক্সট আমাৰ কোৱেশ্চনটোত কৈছে দিয়া দা ওয়েভলেংথ ওকে এটো এবাৰ আহা এটো কোৱেশ্চনটো ইম্পৰ্টেন্ট কোৱেশ্চন তোমালোকে লিখা কোৱেশ্চনটো কৈছে যে দা ওয়েভলেংথ আমি ওয়েভলেংথক আমি ল্যামডা লেটাৰটোৱে বুজাও ল্যামডা ঠিক আছে যেনেকৈ গ্ৰীক লেটাৰ মই যে কৈছিলো 48 গ্ৰীক লেটাৰছ আছে আমাৰ এটো নাম হৈছে ল্যামডা ঠিক আছে ল্যামডা ওয়েভলেংথ ৰিপ্ৰেজেন্ট কৰিবৰ কাৰণে মই কৈছিলো ফিজিক্যাল কোৱান্টিটি বিলাকক আমি 48 গ্ৰীক লেটাৰছ ৰিপ্ৰেজেন্ট কৰো ওয়েভলেংথৰ কাৰণে ল্যামডা দা ওয়েভলেংথ কোৱেশ্চনটো দি আছে দা ওয়েভলেংথ এছ'চিয়েটেড উইথ এ মুভিং ইলেক্ট্ৰন দা ওয়েভলেংথ অফ এ moving electron important question to eto moving electron bhalke soa depends on ki depends kori boli koise amar electron ta move kori ase tar jetu wavelength hobo eto dribor wavelength boli ko ami eto tumaloke class 11 ore tumalokor chemistry te baba tumalike second chapter te baba physics ot tumalike 12 ot pabage chemistry 11 ot paba kisuman chapter ase amar physics aru chemistry duitate lage oi tumalike eto kotha tumalike মই কৈ দিছো যে ল্যামডা ইকুয়াল টু আমি h/mv হয় एक्चुअली ঠিক আছে এটো ড্ৰিবয় ওয়েভলেংথ বুলি কও h is Planck's constant m mass v is velocity গতিকে এটো তোমালকে স্ট্ৰাকচাৰ অফ যেটো এটম আছে স্ট্ৰাকচাৰ অফ এটম চেপ্টাৰ কেমিষ্ট্ৰি চেপ্টাৰ নম্বৰ 2 তে তোমালকে হেতু পাবা হেতু কোৱেশ্চন আমি কাট কৈ আছে the wavelength of a moving electron depends on number 1 কি বুলি কৈছে আমাৰ কোৱেশ্চনটোত mass its velocity and Planck's constant okay its mass number 2 its velocity number 3 Planck's constant or dimension mo uliaisilu moi tumaloke ji agor lecture eta saisa kom paise e equal to h nu tarpor ami Planck constant or dimension to uliabo paro
হয় না নিউ ফ্ৰিকুৱেঞ্চি ইজ এনাৰ্জি গতিকে এই তিনিটাৰ ওপৰত ডিপেণ্ড কৰে দেন আমাক কুৱেশ্যনটোত কৈছে যে দেন প্ৰুফ ডাইমেনশ্যনেলি ডেট লেমডা ইজ প্ৰপৰ্চনেল টু এইচ বাই এম ভি আমাক কি বুলি কৈছে লেমডা ইজ প্ৰপৰ্চনেল টু এইচ বাই এম ভি ঠিক আছে অ'কে ইম্পৰ্টেণ্ট কুৱেশ্যনছ বাট ইজি আমি চেম ষ্টেপ ফ'ল' কৰিম আমাক কি বুলি কৈছে কুৱেশ্যনটোত দ্য ৱেভ লেংথ ডিপেণ্ডছ অন দিছ ফেক্টৰ্ছ মানে উই কেন ৰাইট লেট lambda is proportional to m to the power a proportional to v to the power b proportional to h to the power c যাৰ ওপৰত ডিপেণ্ড কৰে সেইকেইটা পাৱাৰ a b c কে তোমালোকে লিখি দিবা নেক্সট ষ্টেপত আমি কম্বাইন কৰিব লাগে lambda equal to k এটা ডাইমেনশ্যনেল কনষ্টেণ্ট আৰু m to the power a v to the power b h to the power c নেক্সট আমি কি কৰোঁ নেক্সট লিখিবা টেকিং ডাইমেনশ্যনছ অন বোথ ছাইড the lambda মানে wavelength which is just length নহয় জানো wavelength মানে length k is dimensionless m ৰ কাৰণে m লিখিলো power a v is কি velocity lt minus 1 power b দিলো আৰু h টো আছে আমাৰ এতিয়া এটা h ৰ ডাইমেনশ্যনটো ইকুৱেল টু আমি h নিউ পৰা উলিয়াব পাৰোঁ গতিকে h টো দিয়ে কি হ'ব e by nu এটা আকৌ এনাৰ্জি মানে কি এনাৰ্জি ইজ নাথিং বাট ৱৰ্ক ডান মানে কি আছিলে ফ'ৰ্চ ইনটু ডিষ্টেঞ্চ ফ'ৰ্চ মানে আকৌ এম এ ইনটু ডি গতিকে এম এল স্কুৱেৰ টি টু দি পাৱাৰ মাইনাছ 2 গতিকে এনাৰ্জিৰ কাৰণে মই লিখিম এম এল স্কুৱেৰ টি টু দি পাৱাৰ মাইনাছ 2 আৰু নিউ মানে হৈছে ফ্ৰিকুৱেঞ্চি মানে নাম্বাৰ অফ অচিলেশ্যনছ পাৰ মিনিট টাইম মানে 1 বাই টাইম পিৰিয়ড গতিকে টি ইনভাৰ্ছ গতিকে আল্টিমেটলি কি হ'বগে এম এল স্কুৱেৰ টি টু দি পাৱাৰ মাইনাছ 1 প্লেংকছ কনষ্টেণ্টৰ ডাইমেনশ্যনটো হ'বগে এম এল স্কুৱেৰ টি টু দি পাৱাৰ মাইনাছ 1 গতিকে মই এতিয়া এইচ টু দি পাৱাৰ চি আছিলে নহয় সেইকাৰণে মই লিখিম এম এল স্কুৱেৰ টি টু দি পাৱাৰ মাইনাছ 1 এম এল স্কুৱেৰ টি টু দি পাৱাৰ মাইনাছ 1 টু দি পাৱাৰ চি ঠিক আছে অ'কে এইটো মই ওপৰত এবাৰ ভালকৈ লিখি লৈছোঁ কি পালোঁ যে মই এইটো লেফ্ট হেণ্ড চাইডে আছিলে এল ইজ ইকুৱেল টু এম টু দি পাৱাৰ এ এল ডি মাইনাছ 1 বি আৰু এম এল স্কুৱেৰ টি মাইনাছ 1 টু দি পাৱাৰ চি তোমালোকে এতিয়া বাকীখিনি নিজে কমপ্লিট কৰিব ট্ৰাই কৰা ভিডিঅ'টো এবাৰ প'জ কৰি চোৱা লেমডা ইজ প্ৰপৰ্চনেল টু এইচ বাই এম ভি পোৱাকৈ নোপোৱাকৈ এবাৰ নিজে প'জ কৰি চোৱা নেক্সট আমি কি কৰিম কম্বাইন কৰি দিম এতিয়া ৰাইট হেণ্ড চাইডে কি আছে আমাৰ এমৰ পাৱাৰ কি আছে এলৰ পাৱাৰ কি আছে আৰু টি পাৱাৰ কি আছে চোৱা এমৰ পাৱাৰ ইয়াৰ পৰা আমি পালোঁ এ আৰু এম আছে নি ক'ৰবাত ইয়াতে এম আছে গতিকে এমৰ পাৱাৰটো কি হ'ব চি হ'ব কাৰণ চিটো চবৰে কমন পাৱাৰ হৈ আছে যে গতিকে এ প্লাছ চি ন' ডাউট অ'কে নেক্সট এলৰ পাৱাৰ চোৱা এলৰ পাৱাৰ ইয়াত নাই ইয়াতে বি হৈ আছে অকণমান মই বেছি ঘনকৈ লিখিছোঁ অকণমান এলটো ইফালে লিখোঁ এলৰ পাৱাৰ কি হ'বগৈ বি আৰু এলৰ পৰা ইয়াতে কি হ'ব প্লাছ এইটো 2 এটা আছিলে নহয় 2c আৰু টিৰ পাৱাৰটো চোৱা ইয়াতে এইটো মাইনাছ বি হৈ আছে টিৰ পাৱাৰ মাইনাছ বি ইয়াতে টি আছে নেকি আছে মাইনাছ চি গতিকে সেইফালে যিহেতু এম এল টি গোটেইকেইটাই আছে ৰাইট হেণ্ড চাইডে গতিকে মই লেফ্টতো মই এম এল টি লিখি দিওঁ এম এল টি এমৰ পাৱাৰ 0 এলৰ পাৱাৰ 1 টিৰ পাৱাৰ 0 নাও আৰু আগৰ নিচিনা একেই নাও ইকুৱেটিং দ্য পাৱাৰ্ছ অফ এম এল টি বুজি পাইছানে সকলোৱে সেইটো ষ্টপ কৰি পজ কৰি এবাৰ নিজে কৰা কি হ'বগৈ এতিয়া প্ৰথমতে আমি যদি এমৰ পাৱাৰটো যদি চাওঁ ইকুৱেট কৰোঁ কি পাম এইফালে এ প্লাছ চি ইকুৱেল টু 0 পাম হয়নে গতিকে এ ইজ মাইনাছ চি তাৰ পৰা মই এলৰ পাৱাৰকেইটা ইকুৱেট কৰি দিয়ে কি হ'ব বি প্লাছ 2c ইকুৱেল টু 1 তাৰ পৰা টিৰ পাৱাৰটো ইকুৱেট কৰা কৰিলে মই কি পাম মাইনাছ বি মাইনাছ চি ইকুৱেল টু 0 হয়নে গতিকে বি ইকুৱেল টু মাইনাছ চি
b equal to minus c গতিকে ইয়াতে কি আছিল আমাৰ b plus 2c equal to 1 গতিকে মই লিখিব পাৰো b equal to 1 minus 2c b equal to মই যদি 1 minus 2c কৰি দিও equal to minus c বাইটো 1 equal to ইফালে to 2c টো লৈ গলে c c equal to মই 1 পালো ঠিক আছে c equal to 1 পালে মই a equal to কিমান হ'ব a equal to minus 1 হৈ যাব আৰু b কিমান হ'বগে 1 minus 2 equal to minus 1 ঠিক আছে তোমালোকে একেটাতে লিখি নিদিবা তোমালোকে পৰীক্ষাত ভালকে কৰি দিবা সো ফাইনালি আমি a b c কিমান পালোগে ফাইনালি আমি কি পালোগে যে আমি পালো যে a is minus 1 b is minus 1 c is plus 1 okay ঠিক আছে মোহাৰি দিও তোমালোকে ওলাইছে মোৰ মতে নিশ্চয় আমি সেম স্টেপস ফলো কৰিছো গতিকে আমাৰ ফৰ্মুলাটো কি আছিল আমি ফৰ্মুলাটো আছিল যে ওয়েভলেংথ lambda equal to k আমাৰ কি ওপৰত ডিপেন্ড কৰে বুলি কৈছিল মই মোহাৰি দিও নেকি আমাক কৈছিল যে মাস ভেলোসিটি আৰু প্লেংকছ কনস্ট্যান্ট mass velocity আৰু Planck's constant a b c আছিল হয়নে now putting the value of a b c in this equation আমি কি পালোগে k m to the power a মানে -1 v to the power কি -1 আৰু h to the power +1 মানে মাইনাস গিটা মই তললে লৈ আনিম ডিনোমিনেটৰতে লৈ আনিবা k h by mv দেখিলানে lambda equal to k is by mv therefore আমি prove কৰিবলৈ গৈছিল যে lambda is proportional to h by mv hence proved বুজি পালা নাই সকলোৱে এবাৰ ভালকৈ চোৱা গতিকে ডাইমেনশন এনালাইসিসৰ সহায়ত আমি এনেকুৱা ধৰণৰ প্ৰবলেমছ তোমালোকৰ পৰীক্ষাত আহিব পাৰে to deduce some relationship between these quantities okay আৰু তোমালোকে এনেকুৱা ধৰণৰ প্ৰেক্টিস কৰিবা সকলোৰে একে প্ৰসেসটো অলমোস্ট একে তোমালোকক মই এটা হোমৱৰ্ক দিছো হোমৱৰ্কটো তোমালোকে লিখা কোৱেশ্চনটা লিখি লোৱা হোমৱৰ্কৰ কাৰণে আমি তোমালোকৰ সেন্টিমিটাৰ এক্সেলাৰেশন তোমালোকে পঢ়িবা যেতিয়া আমি সাৰ্কুলাৰ মোশন পঢ়িম চেপ্টাৰ 5ত ঠিক আছে তোমালোকে ধৰা তোমালোকে হৰিছানে হৰতে তোমালোকে কিবা এটা আপলে বল বা কিবা এটা গাঠি লগাই যদি তোমালোকে এনেকৈ ঘূৰাই থাকা ঠিক আছে সাৰ্কুলাৰ মোশন যদি ঘূৰাই থাকা তেতিয়া এই বল কি হয় বলটো আমি কি এটা আমি ফোর্স এটা ফিল কৰি থাকো আমাৰ হাতখনত আমি ফোর্স ফিল কৰি থাকো হেতুকে আমি সেন্টিপিটাল ফোর্স বুলি কওঁ সেন্ট্ৰিপিটাল এ সেন্ট্ৰি মানে হৈছে সেন্টাৰ ঠিক আছে আৰু পিটাল মানে হৈছে চেকিং ঠিক আছে এনেকৈ ঘূৰাই থাকিলে তোমালোকে যেটো ফোর্স ফিল কৰা টুৱাৰ্ডছ দা সেন্টাৰ হেতু হৈছে সেন্টিপিটাল ফোর্স সেন্ট্ৰি মানে সেন্টাৰ পিটাল মানে চেকিং সো সেন্টিপিটাল মানে হৈছে সেন্টাৰ চেকিং ফোর্স ঠিক আছে এয়া নেক্সট কোৱেশ্চনটো তোমালোকৰ হোমৱৰ্কটো হেতুই তোমালোকে লিখা কোৱেশ্চনটো লিখা obtain an expression for the centripetal force acting on a particle of mass m moving with velocity v in a circular radius r ঠিক আছে বুকত কোৱেশ্চনটো দিয়া আছে obtain the expression for centripetal force f আমি ব্ৰেকেটত c লিখিব পাৰো সাফিক্সটো আমাক দিয়া আছে যে fc depends on mass of the particle next velocity of the particle next radius of the circular orbit হয়নে mass of the particle velocity of the particle and radius of the circle ঠিকই আছে এটো তোমালোকে নিজে কৰিবা এবাৰ এক্সাক্টলি সেম ওয়ে কৰিবা a b c ধৰি পানি কৰা আৰু তোমালোকে পাবাগে আনসাৰটো হ'ব তোমালোকৰ fc mv²/r এটো আমি পাম আমি যেতিয়া আমি সাৰ্কুলাৰ মোশন পঢ়িম ঠিক আছে আৰু যেটো k এটা থাকিব ইয়াতে এটো হ'ব k mv²/r এই তোমালোকৰ কাৰণে হোমৱৰ্ক তোমালোকে সকলোৱে কৰিবা কৰি পানি কমেন্টত মোক জনাবা ডান বুলি যদি পাৰিলা ডান ঠিক আছে বলে মোক কমেন্ট কৰি জনাবা গতিকে এইখিনি দেখিলানে আমাৰ যেটো আমি আজি ডাইমেনশনাল এনালাইসিসৰ সেকেন্ড টু deduce relations among physical quantities আমি শিকিলো গতিকে ইয়াৰ লিমিটেশনস কেটামান তোমালোকে লগতে লিখি লোৱা নাই লিমিটেশনস কেটামান লিখি লিমিটেশনস অফ দিস লিমিটেশনস বিলাক কি পালো আমি প্ৰথমতে আমি এটা কথা গম পালো যে t = twice pi root over l by g যে আমি উলিয়াইছিলো
তাতে আমি কনষ্টেণ্টটো k √l/g বুলিহে পাইছিলোঁ গতিকে উই কান ডিটাৰমাইন দ্য ভেলু অফ দ্য কনষ্টেণ্ট হয়নে গতিকে এইটো নাম্বাৰ 1 লিখা লিমিটেশ্যনৰ নাম্বাৰ 1 লিখা using dimensional analysis লিখা using dimensional analysis তোমালোকে লিখি লোৱা the value of the proportionality constant can be determined মই নিলিখো তোমালোকে নিজে লিখি লব পাৰিবানে using dimensional analysis the value of the proportionality constant can't be determined হয় না আমি কে বুলিহে প্ৰতিটো কোৱেশ্যনত লিখি আহিছো ওকে তাৰপিছত সেকেন্ড লিমিটেশনস হৈছে মই বাৰে বাৰে যে কৈ আছিলো যে তোমালোকে যে কৈ আছো যে আমি যেটো যে কে লিখো প্ৰপৰ্শনালি কনস্ট্যান্ট that it has to be dimensionless এতিয়া তেনেকৈ আমি t = twice pi √l/g কৰিলো কাৰণ twice pi টো ডাইমেনশনলেস কোয়ান্টিটি হয় ইটস এ নাম্বাৰ হয় নাই কিন্তু ধৰা হল আমি যেতিয়া নিউটনস ল যেতিয়া পঢ়িছিলো নিউটনস গ্ৰেভিটেশনাল ল ইউনিভাৰ্সাল গ্ৰেভিটেশনাল ল this is mass m1 this is mass m2 their separation is r then attractive force equal to g m1 m2 divided by r square ঠিক আছে আগত তোমালোকে 10ত পঢ়ি আইছা যদি হেতু ইহঁতৰ চাৰ্জ দুটা যদি q1 আৰু q2 হয় তেতিয়া আমি কুলম ফোর্স এটো গ্ৰেভিটেশনাল ফোর্স হয় না fg এটাৰ মাজৰ কুলম ফোর্সটো হয় তেতিয়া k q1 q2 divided by r square গতিকে এনেকুৱা ধৰণৰ ৰিলেশন আমি ডিডিউস কৰিব পাৰিম নে with the help of dimensional analysis এবাৰ চোৱাচোন তোমালোকে ইয়াতে যেটো কনস্ট্যান্ট k হয় তোমালোকে g2 হয় তোমালোকে চোৱা ইয়াতে g2 কি হয় এটা g2 ডাইমেনশনলেস হয় জানো আমি g ডাইমেনশন লিয়েছিলো কাৰণ g এটা ইউনিট আছে ইউনিটটো কি হয় নিউটন মিটাৰ স্কয়াৰ ডিভাইডেড বাই kg স্কয়াৰ ইয়াতটো k ডাইমেনশনলেস নহয় ইয়াতো k ডাইমেনশন থাকে কাৰণ ইউনিট আছে তোমাৰ নিউটন মিটাৰ স্কয়াৰ ডিভাইডেড বাই কুলম স্কয়াৰ গতিকে এনেকুৱা ধৰণৰ ৰিলেশন আমি ডিডিউস কৰিব নোৱাৰো যিবোৰ ৰিলেশনত প্ৰপৰ্শনালি কনস্ট্যান্টটো ডাইমেনশনলেস নহয় ঠিক আছে টুল লিখা using dimensional analysis we or এনেকে লিখা we can't apply this technique if the proportionality constant is not dimensionless if the proportionality constant is not dimensionless okay মানে কি আমি এনেকে ক'ব পাৰো যে it cannot be applied to those physical quantities which have a proportionally constant with dimensions গতিকে আমি এটো ফোর্স উলিয়াব নোৱাৰো কাৰণ এই ফোর্সটো কি ক্যাৰি কৰি আছে এটা proportionally constant ক্যাৰি কৰি আছে যাৰ ডাইমেনশন আছে ওকে গতিকে তেনেকে তোমালোকে এইবিলাকটো নোৱাৰা তোমালোকে ধৰা যিবিলাক ফৰ্মুলা আছে লৰাই ধৰা তোমালোকৰ এটা কিবাটা তোমালোকে উলিয়াইছা ঠিক আছে ধৰা এটা ফিজিক্যাল কোয়ান্টিটি w উলিয়াইছা w টো যেনিবা ধৰা হল তোমাৰ এনেকুৱা এটা আছে f d cos θ টাৰ্ম থাকে যেনিবা গতিকে cos θ sin θ হেবোৰটো ডাইমেনশনলেস হৈ যায় গতিকে আমি cos θ ভ্যালুটো কেনেকৈ উলিয়াম আমি কেতিয়া উলিয়াবই নোৱাৰিম আমি ইউজিং দিস টেকনিক বা তেনেকে বলে এক্সপোনেনশিয়াল আছে মই e = এনেকে e naught e to the power omega t minus kx গতিকে মই কৈছিলো যে এক্সপোনেনশিয়ালৰ এইটো টাৰ্মটো গোটেইটো ডাইমেনশনলেস হৈ যায় আকৌ এজ এ হোল এক্সপোনেনশিয়াল টাৰ্মটো ডাইমেনশনলেস কাৰণ ইট উইল গোইং টু গিভ আস এ পিওর নাম্বার গতিকে এনেকুৱা ধৰণৰ ফৰ্মুলা আমি ডিডিউস কৰিব নোৱাৰিম য'ত ট্ৰিগোনোমেট্ৰিক ফাংশন আছে নহলে এক্সপোনেনশিয়াল ফাংশন আছে ঠিক আছে গতিকে ইয়াকে কৈ আজিলে সামৰিছো আৰু নেক্সট আমি খুব কেইটামান ইম্পৰ্টেন্ট প্ৰবলেম কৰিম আৰু তাৰ পিছত আমি ডাইমেনশনালাইজটো আমি শেষ কৰিম থ্যাংক ইউ